नमस्कार आसामी सेल अफिशियल चेनेल स्वागत जानाइछो मोर बंधु बान्धवी सकल आज नतुन सरकारी चाकरी आपडेट लै आइछो ए आपडेट तो चार आगते एटा रिक्वेस्ट जदि आपुनि आमार चेनेल तो सबस्क्राइब नाइ करा तेने होला सबस्क्राइब करि राखिबो आरो बेल आइकनत गय अलर्ट गय क्लिक करि राखिबो एने धरनर जॉब आपडेट पाइ थाकिबो बाबे तो आहक बंधु सकल आज भिडियो तो आरम्भ करू। तो बंधु सकल आज जॉब आपडेट तो आइछे पोस्टल डिपार्टमेन्ट रिक्रुटमेन्ट 2022 तरफा पा अर्थात डाक विभाग बृहत नियुक्ति मुकलि पाइछे एकटा पोस्ट अनलाइन जरियते आवेदन करिब पारिबो इयार कमियो 38,926 টা পোস্ট মুকলি পাইছে। তো বন্ধু বান্ধবী সকল ডাক বিভাগত বাম্পার ভর্তি চলি আছে। সো আহক বন্ধু সকল ইয়ার অফিসিয়াল অ্যাডভার্টাইজমেন্ট এবার চাই লও। মর্মর বন্ধু বান্ধবী সকল এখন ইয়ার অফিসিয়াল অ্যাডভার্টাইজমেন্ট হয় পোস্টেল ডিপার্টমেন্ট রিক্রুটমেন্ট 2022 ইয়াত দেখিব পাৰিছে 38,926 টা পোস্ট মুকলি পাইছে অর্থাৎ 38,926 টা পোস্ট মুকলি পাইছে। আর ইয়ার পোস্টকিটার নাম দেখিব পাৰিছে গ্রামীণ ডাক সেবক অর্থাৎ GDS, তারপর দেখিব পাৰিছে BPM অর্থাৎ ব্রাঞ্চ পোস্টম্যান, তারপর দেখিব পাৰিছে ABPM অর্থাৎ এসিস্ট্যান্ট ব্রাঞ্চ পোস্টম্যান, আর শেষর তো দেখিব পাৰিছে ডাক সেবক। তো এইকটা পোস্ট ইয়াত মুকলি পাইছে। তো ইয়ার পিছত দেখিব পাৰিছে এইকটা পোস্ট অনলাইন জৰিয়তে আবেদন কৰিব পাৰিব। ইয়ার ওয়েবসাইট তো দেখিব পাৰিছে ইন্ডিয়ান পোস্ট জিডি অনলাইন .gov.in এই ওয়েবসাইটৰ জৰিয়তে আপুনি অনলাইন আবেদন কৰিব পাৰিব। আৰু ইয়াৰ তলফালে দেখিব পাৰিছে ষ্টাৰ্টিং ডেট, তো 2/5/2022 পৰা ইয়াত অনলাইন আবেদন আৰম্ভ হৈ গৈছে। আৰু ইয়াৰ শেষ ডেট অৰ্থাৎ লাষ্ট ডেটটো দেখিব পাৰিছে 5/6/2022 অৰ্থাৎ 5/6/2022 লৈকে আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব। ইয়াৰ পিছত দেখিব পাৰিছে এইকেইটা পোষ্টৰ মাথলি দৰমহা দিয়া আছে। তো প্ৰথমতে দেখিব পাৰিছে BPM অৰ্থাৎ ব্ৰাঞ্চ পোষ্টমাষ্টাৰ, তো ইয়াত দেখিব পাৰিছে 12,000 ইয়াৰ মাথলি দৰমহাটো পাব। তাৰপিছত দেখিব পাৰিছে ABPM অর্থাৎ এসিস্ট্যান্ট ব্রাঞ্চ পোস্টমাস্টার, নহবা ডাক সেবকৰ 10,000 ইয়াৰ মাথলি দৰমহাটো পাব। ইয়াৰ পিছত দেখিব পাৰিছে এলিজিবিলিটি প্ৰথমতে আছে এজটো 18-40 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ তলফালে দেখিব পাৰিছে এসি ৰিলেক্সেশ্যন দিয়া আছে। তো প্ৰথমতে দেখিব পাৰিছে ST/ST কেণ্ডিডেটসকলে 5 বছৰ অতিৰিক্ত পাব অৰ্থাৎ 45 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব। OBC কেণ্ডিডেট হলে 3 বছৰলৈকে অতিৰিক্ত পাব। EWS কেণ্ডিডেটৰ বাবে কোনো ধৰণৰ ৰিলেক্সেশ্যন নাই। তো ইয়াৰ পিছত দেখিব পাৰিছে PWD কেণ্ডিডেট হলে 10 বছৰ পাব, PWD OBC হলে 13 বছৰ পাব, PWD SST হলে 15 বছৰ অতিৰিক্ত পাব। ইয়াৰ পিছত দেখিব পাৰিছে এডুকেশ্যন কোৱালিফিকেশ্যন। তো বন্ধু বান্ধৱীসকল এইকেইটা পোষ্ট আবেদন কৰিব হ'লে 3 পাছলৈ আপুনি আবেদন কৰিব পাৰিব। ইয়াৰ লগতে দেখিব পাৰিছে SSLC অৰ্থাৎ মেট্ৰিকত মেথছ আৰু ইংলিছ এই দুটা ছাবজেক্ট থাকিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে কম্পালচৰি নলেজ অফ লোকেল লেংগুৱেজ অৰ্থাৎ লোকেল লেংগুৱেজ জানিব লাগিব। যদি আপুনি অসমৰ হয় তেনেহ'লে আপুনি অসমৰ লোকেল লেংগুৱেজ জানিব লাগিব, যেনে আছামিজ, এনেধৰণৰ লেংগুৱেজ আপুনি জানিব লাগিব লোকেল লেংগুৱেজ। তাৰপিছত দেখিব পাৰিছে নলেজ অফ চাইকেলিং অৰ্থাৎ চাইকেলিং কৰিব পৰা হ'ব লাগিব, চাইকেল চলাব পৰা হ'ব লাগিব, নহবা স্কুটাৰ নহবা মটৰচাইকেল চলাব পৰা হ'ব লাগিব অৰ্থাৎ চলাব জানিব লাগিব। ইয়াৰ পিছত দেখিব পাৰিছে এপ্লিকেশ্যন ফিজ, তো ইয়াত দেখিব পাৰিছে 100 টকা ইয়াত এপ্লিকেশ্যন ফিজ পে কৰিব লাগিব জেনেৰেল আৰু OBC কেণ্ডিডেটসকলে। যদি আপুনি SC/ST PWD কেণ্ডিডেট হয় নহবা ফিমেল কেণ্ডিডেট হয় তেনেহ'লে কোনো ধৰণৰ ফিজ পে কৰিব নালাগে, তেওঁলোকৰ বাবে ফ্ৰী হয়। যদি আপুনি OBC নহবা জেনেৰেল কেটেগৰীৰ কেণ্ডিডেট হয় তেনেহ'লে 100 টকা ইয়াত পে কৰিব লাগিব। এই পেটো অনলাইন জৰিয়তে আপুনি পে কৰিব পাৰিব। তো ইয়াত অনলাইন এপ্লাই কৰা লিংকটো ইয়াত দিয়া আছে। চ' আপুনি যদি অনলাইন আবেদন কৰিব বিচাৰিছে তেনেহ'লে ইয়াৰ লিংকটো আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত পাই যাব, তাৰ পৰা আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব। যদি আপুনি এই এডভাৰ্টাইজমেণ্টখন চাব বিচাৰিছে তাৰো লিংকটো আমাৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিম, তাৰ পৰা আপুনি ডাউনলোড কৰি ভালদৰে চাই ল'ব পাৰিব। ইয়াৰ পিছত এইকেইটা পোষ্ট অনলাইন জৰিয়তে কেনেকৈ আবেদন কৰিব তাৰো এটা ভিডিঅ' পিছলৈ আপলোড কৰি দিম। আৰু বন্ধুসকল পোষ্টেল জব কেইটাৰ 38,926 পোষ্টৰ ষ্টেট ৱাইজত ভগাই দিয়া হৈছে। চ' অসমৰ দেখিব পাৰিছে আছামিজ বা অসমীয়া লেংগুৱেজৰ 951টা পোষ্ট মুকলি কৰা হৈছে, অসমৰ বেংগলী বা বাংলাৰ 143টা পোষ্ট মুকলি কৰা হৈছে, তাৰপিছত অসমৰ দেখিব পাৰিছে বড়ো লেংগুৱেজৰ বাবে 47টা পোষ্ট মুকলি কৰা হৈছে, তাৰপিছত দেখিব পাৰিছে অসমৰ হিন্দী বা ইংলিছ লেংগুৱেজৰ বাবে কেৱল 2টা পোষ্ট মুকলি কৰা হৈছে। অৰ্থাৎ অসমৰ বাবে এই গোটেইকেইটা পোষ্ট প্লাছ কৰিলে 14,000 চামথিং পোষ্ট মুকলি পাইছে। চ' আপুনি যদি আবেদন কৰিব বিচাৰিছে নিশ্চয় আবেদন কৰিব 5/6/2022 আগে আগে। তো বন্ধুসকল ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। পুনৰবাৰ লগ পোৱাৰ সাথে আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।